নমস্কাৰ আজি আমাৰ ৰেলৱে এন টি পি চি এছ এছ চি এ পি এছ চি সকলোবিলাক ক্লাছৰে ফাউণ্ডেশ্যন বেচ বায়'লজি আজিৰ ফাৰ্ষ্ট ক্লাছটো হ'ব ঠিক আছে চ' সকলোৱে সহযোগিতা কামনা কৰিলোঁ আজিৰ ক্লাছটো আজিৰ পৰা আমি আৰম্ভ কৰিছোঁ জাষ্ট বহি যাওঁ আমি পাঁচ ছয়মাহ আমাৰ হাতত সময় আছে আমি এই সময়খিনি ভালদৰে ইউটিলাইজ কৰাটো আমাৰ দায়িত্ব ঠিক আছে তুমি ধ্বংস কৰিব দিলে পাঁচ ছয়মাহো পাৰিবা আৰু যদি কামত লগাম বুলি ভাবা এই পাঁচ ছয়মাহত তোমাৰ কাৰণে যথেষ্ট হ'ব ঠিক আছে অ'কে চ' আজি আমি ক্লাছটো আৰম্ভ কৰিছোঁ বায়'লজি অ'কে বায়'লজি ফাৰ্ষ্ট ক্লাছ মই কৈছোঁ আগতীয়াকৈ যে আমাৰ ফাউণ্ডেশ্যন ক্লাছ আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ঠিক আছে চ' আমি যিখিনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ হ'ব আৰু আমাৰ যিখিনি তোমাৰ মক টেষ্ট হ'ব সেই মক টেষ্টখিনিও কৰিম প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰো ছল্ভ কৰিম প্ৰতিটো ক্লাছ চলিব ঠিক আছে আৰু সেইখিনি আমাৰ পাছত যেতিয়া ফাউণ্ডেশ্যন কমপ্লিট কৰা হ'ব ঠিক আছে চ' আমি থ্ৰী মান্থ্ছ আমি কৰিম ফাউণ্ডেশ্যন শ্বট টাইম দিম ঠিক আছে আৰু বাকী থ্ৰী মান্থ্ছ আমি কৰিম আমাৰ মক টেষ্ট হওক যিখিনি আমাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ হওক ঠিক আছে চ' নেশ্যনেল ৱাইজ মই যিমানবিলাক ষ্টেটছ আছে প্ৰতিখন ষ্টেটৰে যি যিমানবিলাক কচিং আছে সকলোৰে পৰা মই কুৱেশ্যন পেপাৰ কালেক্ট কৰিম ঠিক আছে আৰু সকলোবিলাক আমি ক্লাছত কৰিব ট্ৰাই কৰিম ঠিক আছে বায়লজি মানে বায়লজি মানে কি জীৱ বিজ্ঞান সকলোৱে জানোৱেই হয়নে বায়লজি জীৱ বিজ্ঞান চ প্ৰথমে কি হৈছিলে অকল ছাইন্সৰ বায়লজি চেক্টৰটোৱে আছে বুলি কোৱা হৈছিলে যাক আমি জীৱ বিজ্ঞান বুলি কওঁ এই জীৱ বিজ্ঞানৰ যে ভাগ আছে এই জীৱ বিজ্ঞানৰ যে ভাগ আছে এই ভাগ খিনিৰ বিষয়ে গম পোৱা হোৱা নাছিলে ঠিক আছে বায়লজি কোনাৰ অফ বায়লজি ফাদাৰ অফ বায়লজি ফাদাৰ অফ বায়লজি চিডিয়ামতে ক্লাছবোৰ কৰিম ঠিক আছে ফাদাৰ অফ বায়লজি কোন হ'ব আৰু ফাদাৰ অফ বায়লজিটোক মই আকৌ এবাৰ অসমীয়াত লিখাৰ প্ৰয়োজন বুলি নাভাবো ঠিক আছে ফাদাৰ অফ বায়লজি কোন হব এৰিষ্টটল ফাদাৰ অফ বায়লজি কোন হব এৰিষ্টটল ঠিক আছে ফাদাৰ অফ বায় বায়'লজি হ'ব আমাৰ এৰিষ্টটল ঠিক আছে অকে চ' লেটাৰন গম পোৱা গল যে বায়'লজি দুটা ভাগত ভাগ কৰা হৈছেন কৰা হয় আৰু এটা ভাগত কি কৰা হয় আৰু এটা ভাগত উদ্ভিদৰ বিষয়ে অধ্যয়ন কৰা হয় ঠিক আছে পাছত গম পোৱা গ'ল যে বায়লজি আমাৰ কি আছে দুটা ভাগ আছে তাৰে এক নম্বৰ ভাগটো হৈ গ'ল তাৰ এক নম্বৰ ভাগটো কি হৈ গল এক নম্বৰত হৈ গল তোমাৰ কি জুলজি এক নম্বৰত হৈ গ'ল তোমাৰ জুলজি ঠিক আছে যাক প্ৰাণী বিজ্ঞান বুলি কোৱা হয় যাক কি বুলি কোৱা হয় প্ৰাণী বিজ্ঞান জুলজি কি বুলি কোৱা হয় প্ৰাণী বিজ্ঞান বুলি কোৱা হয় আৰু এটা ভাগ পালে সেইটো ভাগ কি হ'ল তোমাৰ বটনী ঠিক আছে বতনী এই বটনীটো কি বুলি কোৱা হয় ইয়াক তোমাৰ উদ্ভিদ বিজ্ঞান বুলি কোৱা হয় য'ত আমি উদ্ভিদৰ বিষয়ে আলোচনা কৰিম ইয়াক ইয়াক আমি উদ্ভিদ বিজ্ঞান বুলি কম য'ত আমি উদ্ভিদৰ বিষয়ে আলোচনা কৰিম সঁচা অৰ্থত ক'বলৈ গ'লে জুলজিত যিবিলাক জীৱৰ চলন আছে ঠিক আছে যিবিলাক জীৱৰ গতি আছে মুভমেণ্ট আছে মুভ কৰিব পাৰে সেইবিলাকৰ বিষয়ে অধ্যয়ন কৰা হয় আৰু বটে কি কৰা হয় যিবিলাক তোমাৰ স্থিৰ অৱস্থাত থাকে যাৰ মুভমেণ্ট নাথাকে সেইবিলাকৰ বিষয়ে কি কৰা হয় অধ্যয়ন কৰা হয় চ' এতিয়া কথা হ'ল যে এই দুটাৰ ফাদাৰ কোন আহিলে ফাদাৰ আকৌ ইয়াতো আহে চ' ইয়াৰ ফাদাৰ কোন আহিব ইয়াৰ ফাদাৰ কোন হ'ব গম পোৱা নাই জুলজিৰ ফাদাৰ আকৌ এই এৰিষ্টটলে থাকিব ঠিক আছে এই এৰিষ্টটলে কি হ'ব তোমাৰ জুলজিৰ ফাদাৰ হ'ব এৰিষ্ট টেবুলখনক মইছো হা এই চাইডত যাব পৰা নাই ডান এতিয়া হলগ ঠিক আছে কি বুলি কোৱা হয় অফ বনী বুলি কোৱা হয় মানে কি তোমাৰ উদ্ভিদ বিজ্ঞানৰ জনক বুলি কোৱা হয় ঠিক আছে এইখিনিলেকে আমি গম পালো এতিয়া আমি যেতিয়া পঢ়িছো একদম ভালদৰে পঢ়ো একেবাৰে বায়ু মানে কি তোমাৰ ষ্টাডি তাৰমানে অধ্যয়ন কৰা হয় বায়লজি বুলি কোৱা হয় এই বায়লজি আমাৰ যিটো ৰেলৱে চিলেবাছত থকা ফৰ্টি মাৰ্ক যিটো আমাৰ জেনেৰেল এৱেৰনেছ আছে তাৰ ভিতৰত আমাৰ চাইন্সত পৰি যাব ঠিক আছে আৰু অকল এইটো বায়'লজি ক্লাছ তুমি অকল এ পি এছ মানে অকল ৰেলৱে বুলিয়ে নহয় সকলো পৰীক্ষাৰ বাপেক মানে এই ফাউণ্ডেশ্যন ক্লাছ ঠিক আছে বায়লজি অন্তৰ্গত আমি পঢ়িব লাগিব ঠিক আছে তোমাৰ ছখন তাৰপৰা যিবিলাক আমাৰ ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ ছেল গোটেই মানে আমাৰ দেশ এটাৰ ভিতৰত যিবোৰ কাম চলে কিডনী পাৰ্ট ধৰি লওক লিভাৰৰ পাৰ্ট ধৰি লওক ব্ৰেইনলৈকে সকলো আমি ইয়াত পঢ়িব লাগে ঠিক আছে চ' এই বায়'লজিৰ প্ৰথমটো পাৰ্ট কি হ'ব আমি প্ৰথম কোনটো চেপ্তাৰ পৰা আৰম্ভ কৰোঁ দেখা গ'ল যে বায়'লজিত কোৱা হয় যে যিবোৰ মৌলিক একক কোৱা হয় তাৰমানে কোষৰ পৰাই এটা জীৱৰ সৃষ্টি হয় ঠিক আছে কোষক ইংলিছত চেল বুলি কোৱা হয় ঠিক আছে চ' চেল ইজ নন এজ ফাণ্ডামেণ্টেল ইউনিট অফ লাইফ তাৰমানে জীৱৰ এটা সৃষ্টি হবলৈ হলে চেল লাগিব কোষ লাগিব কোষসমূহ লগ লাগি পেলাই টিছ্যু বনিব যাক আমি কলা বুলি কওঁ সি গৈ পেলাই এটা অৰ্গেন বনিব আৰু এটা অৰ্গেন গৈ পেলাই কিবা এটা অৰ্গেন লগ লাগি পেলাই কি হ'ব এটা বডি সৃষ্টি হ'ব ঠিক আছে চ' আমি বায়'লজিৰ প্ৰথমে আমি চেল পঢ়াটো বেছি জৰুৰী হ'ব কাৰণ কি চেলৰ দ্বাৰা এটা বডি নিৰ্মাণ কৰা হয় চ' আমি চেলৰ বিষয়ে আৰম্ভ কৰি আমাৰ ক্লাছটো কণ্টিনিউ কৰিব বিচাৰিছো ঠিক আছে আজি আৰম্ভ কৰো আমাৰ টপিক চেল এই মই বৰ্ডত লিখা যিখিনি শ্লাইড হ'ব এই শ্লাইডখিনি যদি লাগে আমাক গ্ৰুপত জইন কৰি লওঁ গ্ৰুপত মই এই শ্লাইড খিনি প্ৰভাইড কৰি যাম ঠিক আছে অ'কে চ' এতিয়া আমি চাব লাগে বায়'লজিৰ কি চাম আমি চেলৰ বিষয়ে চাম ফাৰ্ষ্ট ক্লাছটো আজি চেলৰ পৰা আৰম্ভ কৰা হওক মানে অসমীয়াত কয় কোষ বুলি কোৱা হয় কোষ বুলি কোৱা হয় ঠিক আছে কোষ এই কোষৰ জন কোণ হু ডিচকভাৰ চেল ফৰ দ্য ফাৰ্ষ্ট টাইম ঠিক আছে চ' চেল দুই ধৰণৰ আছিলে প্ৰথমে যিটো চেল ডিচকভাৰ কৰা গৈছিলে সেইটো তোমাৰ ডেট চেল আছিলে মৃত কোষ আছিলে ঠিক আছে সেইটো মানে আছিলে মৃত কোষ তাৰপৰা ছেকেণ্ডত তোমাৰ লিভিং চেল ঠিক আছে লিভিং চেল অ'কে লিভিং চেল আকৌ তোমাৰ আৱিষ্কাৰ কৰল যাক আমি

পৃথিৱীৰ আটাইতকে সৰু চেলটো কি আটাইতকে সৰু কোষটো কি গম পোৱা নাই মাইক্ৰ প্লাজমা আটাইতকে সৰু কোষটো কি হব মাইক্ৰ প্লাজমা ঠিক আছে স্মল চেল ইন দ্য ৱৰ্ল্ড স্মল চেল আটাইতকৈ সৰু কোষটো কি হব তোমাৰ মাইক্ৰমা ঠিক আছে মাইক্ৰ প্লাজমা কি হ'ব আটাইতকে সৰু চেল হব ডাঙৰ চেল কি হ'ব লাৰ্জেষ্ট চেল আটাইতকে ডাঙৰ চেল কি হ'ব লাৰ্জেষ্ট চেল ইন দ্য ৱৰ্ল্ড ডাঙৰ চেল মানে ডাঙৰ কোষটো কি হব ডাঙৰ কোষটো কি হব আটাইতকে ডাঙৰ কি হব তোমাৰ উৎপক্ষী যিটো ডিম হয়নে অষ্ট্ৰিচ ইগ

ডাঙৰটো কি হব অভামছে যাক আমি অসমীয়া ডিম্বানু বুলি কওঁ ফিমেলৰ শৰীৰত পোৱা যায় ঠিক আছে ডিম্বানু ডিম্বানু বুলি কোৱা হয় যাক শৰীৰৰ মানে ফিমেলৰ শৰীৰত পোৱা যায় আৰু আটাইতকৈ স্মলেষ্ট চেলটো কি হব স্মলেষ্ট চেলটো হৈ গ'ল স্পাম যা তোমাৰ পুৰুষৰ শৰীৰ ঠিক আছে স্পাম চেলৰ বিষয়ে ডিটেইল অধ্যয়ন কৰিম যেতিয়া আমি কি পঢ়িম ৰিপ্ৰডাকশ্যন পঢ়িম তাত আমি স্পাম চেলৰ বিষয়ে অভাম চেলৰ বিষয়ে ভালদৰে জানিম ঠিক আছে চ' ইয়াত আমি এতিয়ালৈকে কি পালো যে স্মল চেল ইন দ্য ৱৰ্ল্ড মাইক্ৰপ্লাজমা লাৰ্জেষ্ট চেল ইন দ্য ৱৰ্ল্ড অষ্টিচ এইড লাৰ্জেষ্ট চেল ইন হিউমেন বডি অভাম আৰু স্মলেষ্ট চেল হ'ল স্পাম আৰু এটা থাকি গৈছে আমাৰ যে লংগেষ্ট চেল কি হয় লংগেষ্ট হয় হিউমেন বডি লংগেষ্ট জানে লংগেষ্ট হ'ব তোমাৰ নিউৰন কি হ'ব নিউৰণ এই নিউৰন চেল তোমাৰ কি হয় নিউৰন ব্ৰেইনত পোৱা যায় ক'ত পোৱা যায় ব্ৰেইনত থকা এটা চেল নিউৰন চেল ঠিক আছে ব্ৰেইনত কি চেল পোৱা যায় নিউৰন চেল পোৱা যায় আৰু ই আটাইতকে কি হয় দীঘল চেল বুলি কোৱা হয় ঠিক আছে নিউৰন কি হয় দীঘল চেল বুলি কোৱা হয় এতিয়া চাব লাগে যে আমাৰ চেল ডিভিজন আটাইতকৈ বেছি ক'ত হয় চেলৰ প্ৰসাৰ ঠিক আছে ডিভিজন মানে কি বিস্তাৰ অকে মানে কোষ বিস্তাৰ আটাইতকৈ বেছি ক'ত হয় কোনটো কালৰ লওঁ লৈ চাওচোন ডিভিজন অফ চেল নহ'ব ডিভিজন অফ চেল ডিভিজন ঠিক আছে ডিভিজন অফ চেল বেছি ক'ত হ'ব

কম চেল ডিভিজন হয় ঠিক আছে চ' সেইকাৰণে ব্ৰেইনত যদি তুমি দুখ পোৱা একো প্ৰব্লেম নাই হাৰ্টিত দুখ পোৱালে একো প্ৰব্লেম নাই যদি তোমাৰ ব্ৰেইনৰ স্কালৰ ওপৰত থকা মেনিন জয়ত দুখ পোৱা যদি ব্ৰেইনৰ ভিতৰত তাৰমানে ঠিক আছে এই স্কালটোৰ ভিতৰত যেতিয়া ব্ৰেইনত যেতিয়া দুখ পাবা তাত তোমাৰ ৰিকভাৰ নহয় কিয় কাৰণ কি এটা তোমাৰ চেল ডিভিজন লেচ হয় ঠিক আছে চেল ডিভিজন কি হয় লেচ হয় ক'ত লেচ হয় নিউৰনত কি হয় আটাইতকৈ কম পৰিমাণৰ চেল ডিভিজন হয় বা তুমি একেবাৰে নহয় বুলি কলো বেয়া নহয় ঠিক আছে চ' সেইকাৰণে ব্ৰেইনত কেঞ্চাৰ নহয় ব্ৰেইনত টিউমাৰ হয় ছাৰ কেঞ্চাৰ কি খৰ ওপৰত মানে নখৰ আপাৰ পাৰ্টটো কি হয় চেল বিলাক ডেড হৈ যায় চ' চেলবোৰ যেতিয়া মৃত্যু হৈ যায় তেতিয়া সেই চেলবোৰ কাটিলে আমি কি হয় দুখ নাপাওঁ ঠিক আছে চ' কি হয় চেলবোৰ কাটিলে আমি কি হয় দুখ নাপাওঁ অকেন এতিয়া কথা হ'ল আমি চেল বিষয়ে অধ্যয়ন কৰিলো কিন্তু চেলৰ ভিতৰত এতিয়ালৈকে আমি সোমোৱা নাই এতিয়া আমি কৈ চেলৰ ভিতৰলৈ সোমাই যাম ঠিক আছে চ' চেলৰ ফটো আমাক লাগিবনে এতিয়া হব চ' মই ফটো এখন লৈছো ফটো নেটতে পোৱা যাব চাগে অকে চেলৰ ফটো আমি নেটত পাই যাম আমি চাব লাগে যে চেল কেনেকুৱা ধৰণৰ থাকে আচ্ছা বিষয়ে চোৱাৰ আগতে অলপ আমি ফাউণ্ডেশ্যন চাই লওঁ ঠিক আছে আমাৰ এই ধৰণৰ এটা আমাৰ চেল থাকে যদিও মই ইমান ডাঙৰকে ড্ৰ কৰিছো কিন্তু আমাৰ বিলাক মাইক্ৰস্কোপ বিষে ঠিক আছে মাইক্ৰস্কোপ দিলেহে আমি চেল এটা দেখা পাম নহলে আমি চেল কি কৰিম আমি নহলে কি চেল দেখা পাম নে নহলে আমি কি চেল দেখা নাপাম ঠিক আছে এইবোৰ কি হয় এটা মাইক্ৰস্কিক বডি হয় কি চেল অকে চ' চেলটো তোমাৰ কি হয় বাহিৰত এখন কভাৰ থাকে একদম থিন কভাৰ এখন থাকে ঠিক আছে এখন পাতলা কভাৰ এখন দিয়া থাকে ঠিক আছে চ' এই কভাৰটো কি বুলি কয় এই কভাৰটোকে মেমব্ৰেইন বুলি কয় চেলৰ বাহিৰৰ কভাৰটো কি বুলি কয় মেমব্ৰেইন ঠিক আছে মেমব্ৰেইন মানে কি পাতলা এখন কভাৰ ঠিক আছে চ' পাতলা কভাৰটো কি বুলি কয় মেমব্ৰেইন বুলি কয় যাক আমি কি বুলি ক'ম চেল মেমব্ৰেইন বুলি ক'ম যাক আমি কম চেল মেমব্ৰেইন বুলি কম অকেন চেল মেমব্ৰেইনখন কিহেৰে নিৰ্মিত হয় প্ৰটিনৰ দ্বাৰা নিৰ্মিত হয় ঠিক আছে দ্বাৰা নিৰ্মিত হয় প্ৰটিনৰ দ্বাৰা নিৰ্মিত কি চেল মেমব্ৰেইন ঠিক আছে প্ৰটিনৰ দ্বাৰা মানে কোষটো বাহিৰৰ পৰা কভাৰ এখন থাকে সেই কভাৰখনক কি বুলি কয় চেল মেমব্ৰেন বুলি কোৱা হয় আচ্ছা দেন চ' চেলৰ ভিতৰত তোমাৰ কি পোৱা যায় বহুতখিনি বস্তু পোৱা যায় তোমাৰ তাত মেইনলি পোৱা যায় মাইট্য়কিয়া কি পোৱা যায় মাইট্য়ক দিয়া পোৱা যায় গ'ল জীৱ পোৱা যায় চ' সেইসমূহৰ বিষয়ে আমি পাৰ্ট পাৰ্টকে অধ্যয়ন কৰিম ঠিক আছে তাৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট হৈ গ'ল তোমাৰ যাক কোৱা হয় মাইটকণ্ডিয়া যাক কোৱা হয় কি মাইটিয়া অকে চ' মাইটকণ্ডিয়া এটা থাকে তাত চ' মাইটকণ্ডিয়া কি হয় মাইট্য়কণ্ডিয়াৰ বিষয়ে আমি এতিয়া চাই ল'ম এম ফৰ কি মাইটকণ্ডিয়া মাই কন্দ্ৰিয়া ঠিক আছে এই মাত্য কন্দিয়া অসমীয়াটো লিখি দিছো মই মাইট কন্দ্ৰিয়া যদি ভুল হৈছে এইটো শুদ্ধ কৰি ল'ব ঠিক আছে চ' মাত্য কন্দিয়া এই মাত্য কন্দিয়া কি জানে ইয়াক শক্তি ভঁৰাল বুলি কোৱা হয় তাৰমানে কি এই মাত্য কন্দিয়াৰ ভিতৰত তোমাৰ এটা এই ধৰণৰ এইটো মাট্য়কনিয়া হয় মৰপি লকাৰ এই ধৰণৰ এটা ষ্ট্ৰাকচাৰ পোৱা যায় ঠিক আছে এটা এই ধৰণৰ ষ্ট্ৰাকচাৰ পোৱা যায় আৰু এই ষ্ট্ৰাকচাৰটো পোৱা হয় তোমাক কৃষ্টি বুলি কোৱা হয় কি বুলি কোৱা হয় কৃষ্টি চি আৰ আই এছ টি এ ই চি আৰ আই এছ টি এ ই কৃষ্টি বুলি কোৱা হয় ঠিক আছে এই কৃষ্টি কাম কি এই কৃষ্টি কাম হল আমি যেতিয়া উশাহ লওঁ এই উশাহত লোৱা অক্সিজেনসমূহ কৃষ্টি লৈ যায় তাৰমানে ইয়াত হয় ঠিক আছে অকল আমি নাকে যে উশাহ লওঁ অকল উশাহিৰেচন হয় এবাৰ আমাৰ লাংচত হয়তো থকা মাইট্ৰকণ্ডিয়াত হয় ঠিক আছে তাৰমানে কি যেতিয়া মই ৰেচপিৰেচন চেক্টৰটো পঢ়াম শ্বাস প্ৰাস পঢ়াম তাত মই ইয়াৰ বিষয়ে ক'ম কিন্তু অকণমান কৈ লও যে মাইট্ৰকণ্ডিয়া কি কৰে ঠিক আছে যেতিয়া আমি উশাহ লওঁ এই উশাহত অক্সিজেন কি হয় মাইট্ৰকণ্ডিয়াত যায় মাইট্ৰকণ্ডিয়াত তোমাৰ এটা চাইকেল চলা যাক আমি ক্ৰেপ চাইকেল বুলি কওঁ বুলি কয় এই ক্ৰেভ চাইকেল চলে আৰু এইফ চাইকেলৰ ফলত কাৰ্বন ডাই অক্সাইড গেছ নিৰ্গত হয় ঠিক আছে এই কাৰ্বন ডাই অক্সাইড গেছ আকৌ আমাৰ নাকেদি বাহিৰলৈ ওলাই যায় ঠিক আছে গম পালো আমি চ' ই কি হয় তোমাৰ আমি আৰু যেতিয়া অক্সিজেন তোমাৰ কি কৰে ৰেচপিৰেচন কৰে ঠিক আছে তাত তোমাৰ কি হয় শক্তি নিৰ্মাণ হয় শক্তি মানে এ টি পি এ টি পি নিৰ্মাণ হয় ঠিক আছে তাত আঠত্ৰিশটা

এনাৰ্জি পাওঁ আৰু এটা কিমান কিলো কেলৰি লাগে দুহেজাৰ পাঁচশ কিলো কেলৰি কি লাগে এনাৰ্জী এজন মানুহক দিনটোৰ কাৰণে লাগে কিয় লাগে তোমাৰ দুহেজাৰ পাঁচশ মানে পঁচিশ ঠিক আছে চিশ কিলো কেলৰি এজন মানুহক কি লাগে দিনটোত এনাৰ্জী লাগে কাম কৰিবৰ কাৰণে ঠিক আছে হ'ব মাইট্ৰকনিয়াণ্ডিয়াত শক্তি ভৰাল বুলি কোৱা হয় চ' আমি উশাহত লোৱা অক্সিজেন কোষ বিলাকত থকা আমাৰ গোটেই শৰীৰটো কোষেৰে গঠিত আমি সকলোৱে জানো প্ৰতিটো অংশতে কোষ আছে ঠিক আছে কোষ বিলাক লগ লাগি কলা সৃষ্টি কৰে জানো সেইকাৰণে মাইট্ৰকন দিয়া কি বুলি কোৱা হয় শক্তিৰ ভঁৰাল বুলি কোৱা হয় পাৱাৰ হাউচ অফাৰ হাউচ বুলি কোৱা হয় কি বুলি কোৱা হয় পাৱাৰ হাউচ বুলি মাইট্ৰকনিয়া কোৱা হয় ঠিক আছে মাইট্ৰকন দিয়া এটা মানে এই ধৰণৰ পাৰ্ট যিটোত কি লাগে তোমাৰ অক্সিজেনৰ দৰকাৰ হয় ঠিক আছে গ'ল এতিয়া মাইট্ৰকন দিয়া শক্তিবিলাক ৰিজাৰ্ভ কৰিলে হয় ঠিক আছে তাত তোমাৰ এই শক্তিবিলাকটো আমাৰ একে জেগাত থাকিলে নহ'ব এতিয়া মই কথা কৈ আছো মোৰ গাৰ বিভিন্ন অংশত

ঠিক আছে এই গল জি বৰ্ডে কি কৰিব তোমাৰ ট্ৰান্সপৰ্টেশ্যনৰ কামবোৰ কৰিব কিহৰ তোমাৰ শক্তি এনাৰ্জী বিলাক যে আছে আমাৰ হ'লে চ' কৰিব তোমাৰ ট্ৰান্সপোৰ্টৰ কাম কৰিব ঠিক আছে ট্ৰান্সপোৰ্টৰ কাম কৰিব নকৰিব মানে অনাইনে যাতায়তৰ কামবিলাক কৰিব কোনে গল জীৱ দিয়া এইখিনি কাম কৰিব ক'ত আমাৰ গোটেই ট্ৰান্সপৰ্টেশ কামটো কৰিব যেনে কি এই এনাৰ্জি ট্ৰান্সপৰ্টেশ্যন মোৰ এতিয়া মুখত বেছি লাগি আছে মুখলৈ নিদিব এনাৰ্জি হয়নে চ' ভৰিত লাগিছে অলপ ভৰিত দিছে চ' গোটেই ভাগ বতৰা বিলাক কৰি আছে কোনে গল জীৱ দিয়া কৰি আছে তাৰপৰা আৰু এটা বস্তুৰ কথা হল যে এই গোটেই ষ্ট্ৰাকচাৰটো চেল এটা ষ্ট্ৰাকচাৰটো মানে ধৰি ৰাখিব কাৰণেতো কাৰোবাক লাগিব য়েছ কামক লাগিব কাক লাগিব তেতিয়া এটা আহে তাক কোৱা ই আৰ বুলি কোৱা হয় কি বুলি কোৱা হয় ই আৰ কি বুলি কোৱা হয় ই আৰ ঠিক আছে এই ই আৰ আহে এই ই আৰ কাম হ'ল কি ই আৰম এমিক ৰেটিকুল বুলি কোৱা হয় কি বুলি কোৱা হয় ইয়াৰক এণ্ড প্লাজিক ৰেটিকুল কোৱা হয় এণ্ড প্লাজমিক ৰেটিকুলাম ঠিক আছে এই এণ্ড প্লাজমিক ৰেটিকুলাম আকৌ দুই ধৰণৰ থাকে এই এণ্ডোপ্লাজমিক ৰেটিকুলাম দুই ধৰণৰ থাকে যেনে ইয়াক কোৱা হয় তোমাৰ এটা কোৱা হয় তোমাৰ ই আৰম এটা কোৱা হয় তোমাৰ স্মুথ ই আৰ স্মুথ ই আৰ আৰু এটা কোৱা হয় তোমাৰ ৰাফ ইয়াৰ কোৱা হয় তোমাৰ ৰাফ ইয়াৰ ঠিক আছে ৰাফ ইয়াৰ ৰাফ ইয়াৰ স্মুথ ইয়াৰ কি ৰাফ ইয়াৰ দাঙি দিছো অলপ ঠিক আছে এই স্মুথ ইয়াৰ আৰু কি পালো আমি ৰাফ ইয়াৰ স্মুথ ইয়াৰ তোমাৰ নিৰ্মাণ হব ফেট কি নিৰ্মাণ হব ইয়াত তোমাৰ নিৰ্মাণ হব ফেট ইয়াত তোমাৰ ফেট নিৰ্মাণ হব আমাৰ বডিত লগা যিবিলাক ফেট হয় ন চৰ্বি বুলি কোৱা যায় এই চৰ্বি নিৰ্মাণ হব ক'ত স্মুথ ইয়াৰত নিৰ্মাণ হব তাৰমানে এটা পাৰ্ট হব কি তোমাৰ এটা পাৰ্ট হব ইয়াৰ সেইটো পাৰ্ট কি হ'ব চফ্ট পাৰ্ট হব ঠিক আছে এটা হ'ল হাৰ্ড পাৰ্ট চফ্ট পাৰ্ট এই হাৰ্ড পাৰ্টটোকে ৰাফ বুলি কয় আৰু চফ্ট পাৰ্টটোক স্মুথ বুলি কয় ঠিক আছে এই স্মুথ পাৰ্টটো তোমাৰ চৰ্বি নিৰ্মাণ কৰিব আমাৰ শৰীৰত অকে আৰু তোমাৰ যিটো ৰাফ পাৰ্ট হব এই ৰাফ পাৰ্টত কি নিৰ্মাণ হব ৰাফ পাৰটিন আমাৰ যিটো আছে তাতে কি হব তোমাৰ নিৰ্মাণ কাৰ্য কৰিব কোনে কৰিব ৰাইব কৰিব ঠিক আছে বুজি পোৱাত কিবা দিগদাৰ হৈছে নেকি নাই হ'ব ঠিক আছে ফেট কৰিব আৰু লাৰ্জেষ্ট মানে পৰা হেৰি কৰিব তোমাৰ প্ৰটিন নিৰ্মাণ কৰিব ঠিক আছে নেক্সট আছে তোমাৰ চেণ্ট্ৰচম অ'কে এই চেণ্ট্ৰচমৰ তোমাৰ কাম হ'ব যে চেল ডিভিজন কৰা ঠিক আছে চ' চেণ্ট্ৰচম ক'ত গ'ল আকৌ আমি তললৈ নমাব লাগিব তললৈ নমাই পেলাই এবাৰ চাই ল'ম ঠিক আছে অ'কে ডান চেণ্ট্ৰচম ইয়াত আৰু এটা পাৰ্ট পালোঁ আমি চেণ্ট্ৰচম এই চেণ্ট্ৰচমৰ কাম কি হ'ব চেণ্ট্ৰচম হেৰি কৰিব চেণ্ট্ৰশ্ৰমৰ কাম হ'ব যে চেণ্ট্ৰশ্ৰমে কৰিব চেণ্ট্ৰশ্ৰমে কৰিব তোমাৰ চেলৰ ডিভিজন কৰিব চেল ডিভিজন কি কৰিব চেল ডিভিজন কৰিব ডিভিজন ঠিক আছে হ'ব চেল ডিভিজন চেল ডিজিজ মানে কি তোমাৰ কোষ বিলাক কৰিব বহল হব ঠিক আছে কোষ বিলাক কৰিব বহল কৰা কামটো কাৰ হ'ব চেল ডিভিজন কৰা কাম কাৰ হব তোমাৰ চেণ্ট্ৰমৰ চ' যদি ক'ৰবাত কোষ কমিছে সেই কোষ বিলাক বহোৱা কামবিলাক কাৰ হ'ব চেণ্ট্ৰ চমৰ হব ঠিক আছে ই কয় চেল ডিভিজনক মানে চেল বিলাক ভাঙি মানে আৰু বেলেগ বেলেগ নতুন নতুন কোষৰ জন্ম দিয়ে এইটো কাম কোনে কৰে চেণ্ট্ৰমে কৰে ঠিক আছে এই কামটো কোনে কৰে চেল ডিভিজন বা গোটেই ৰেগুলেশ্যনৰ কামটো কোনে কৰিব চেল খিনিৰ ভিতৰত যিবিলাক ডিভিজনেল যিখিনি কাম সেইখিনি কি হ'ব চেণ্ট্ৰমে ঠিক আছে চেল ডিভিজন এটা ঘৰ এটা ঠিক আছে এই ঘৰটোত বোলে তোমাৰ পাঁচজন মানুহ সোমাই ধুনীয়াকে বা তোমাৰ পঞ্চাছ জন মানুহ সোমাই ঠিক আছে পঞ্চাছ জনায় পঞ্চাছ জন ঠাই যদি পাচ লাখ যদি মানুহ বহাই দিওঁ পাচ লাখ যদি মানুহ বহাই দিওঁ ঘৰত থাকি চ' কি হব জেনটে কি হব ইফালে ইফালে হৈ যাব হয়নে চ কি হ'ব তোমাৰ চেণ্টৰ চামে যেতিয়া পগলা হৈ যায় চ' জোখতকে বেছি চেলি ডিভিজন কৰি দিয়ে তাকে তোমাৰ কি বুলি কোৱা হয় কেঞ্চাৰ বুলি কোৱা হয় ঠিক আছে কেঞ্চাৰ বুলি কোৱা হয় চ' জিভাক যদি হয় কি হয় তোমাৰ জিভাখন ডাঙৰ হৈ যাব তাৰমানে সি চেল বাঢ়ি গৈছে জোখতকে যেতিয়া চেল বাঢ়ি যাব হয়নে তাক কি হ'ব তোমাৰ কেঞ্চাৰ হৈ যাব দেন

নিউট্ৰিচন বিলাক ষ্টৰ কাম কৰিবল কি হ'ব সৰু জীৱ ডাঙৰ হ'বনে ডাঙৰ জীৱ হব ডাঙৰ ডাঙৰ হব কাৰণ তেওঁলোকৰ নিউট্ৰিচন এলং উইথ ৱাটাৰ বেছিকে কৰিব লগা হয় ঠিক আছে চ' সেইকাৰণে কি হয় ভেকিউল পাৰ্টটো কি হয় ডাঙৰ হয় কাৰ ডাঙৰ জীৱ বিলাকৰ ঠিক আছে চাউণ্ড ক্লিয়াৰ চাউণ্ড ঠিকে আছে আৰু পিকচাৰ কোৱালিটি ঠিকে আছে ন প্ৰব্লেম চ কি হ'ল তোমাৰ ইয়াৰ মাজত এটা পোৱা যাব সেইটো তোমাক কি বুলি কোৱা হব সেইটো তোমাক কি হব নিউক্লিয়াছ ঠিক আছে ইম্পৰ্টেণ্ট হলক যাক আমি কি বুলি কওঁ কওঁ এই কোষ কেন্দ্ৰই হল তোমাক অফ চেল বুলি কব পাৰা তুমি ব্ৰেইন অফ চেল বুলি কব পাৰা ব্ৰেইন অফ কোষ বুলি ক'ব পাৰা কাক নিউক্লিয়াছত এই নিউক্লিয়াছত তোমাৰ কি হব গোটেই এটা মানুহ কেনেকুৱাকে জন্ম হল তেওঁ আহ দাঁত কেইটা চুলি কেইডাল হ'ব চকু কেইটা হ'ব নাগৰ ফুটা কেইটা হ'ব ডিচাইড কৰিব ক্ৰমজম পোৱা যাব কি পোৱা যাব ক্ৰম জম পোৱা যাব আৰু ক্ৰম জমে কি কৰিব এটা মানুহ কেনেকুৱা হ'ব ক্ৰমজমৰ বিষয়ে আমি ক'ম যেতিয়া ৰিপ্ৰডাকশ্যন ক্লাছটো কৰিম ঠিক আছে ঠিক আছে যেতিয়া আমি ৰিপ্ৰডাকশ্যন কৰিম তেতিয়া আমি ক্ৰমজমৰ বিষয়ে ক'ম ডাঙ তাত তোমাৰ ডি এন এ পোৱা যাব চ' কি পোৱা যাব ডি এন এ পোৱা যাব ইয়াতে আৰু ডি এন এ কি হয় তোমাৰ ডি অক্সি নিউক্লিক এচিড আৰু ডি এনে কি কৰে ডি এনে তোমাৰ কি জীৱন এটা কেনেকুৱা হব মানে পৰৱৰ্তী প্ৰজন্ম কেনেকুৱা হব হয়নে পৰৱৰ্তী প্ৰজন্ম কেনেকুৱা হব এই পৰৱৰ্তী জীৱন এটা সৃষ্টি কৰাত সহায় কৰিব কৈ নে ডি এনে কৰিব তেওঁ মেল হব নে ফিমেল হব আটাইখিনি কাম কি হ'ব ডি এনে এটা ঞ্চালিত হব চ' যিবিলাক যিবিলাক জেগাত পৰমাণুন এ কাম নেকি যদি আধা ডি এন এ কাম নেকি মানে কি হয় পাছৰ জীৱ বিলাকৰ কি হব কেতিয়াবা চকু দুটা বেছি যাব হাত বেয়া যাব মানে পং হৈ পেলাই কি হয় জন্ম হয় ঠিক আছে চ' কি হয় তোমাৰ কেতিয়াবা যে আমাৰ কিছুমান মানুহ ছটা আঙুলি হৈ যায় হয়নে চ এই ধৰণে আঙুলি থাকে তাৰপৰা কি হ'ব তোমাৰ এইফালে আকৌ এটা ওলাই যাব হয়নে চটা আঙুলি হৈ যায় কিয় হয় ড ডি এন এ প্ৰব্লেমৰ কাৰণে হয় ঠিক আছে আৰু এইবিলাক গোটেইখনক মানে গোটেই চেলটো কোনে কণ্ট্ৰল কৰিব নিউক্লিয়াছে কণ্ট্ৰল কৰিব তাতে আৰু এটা পোৱা যায় তোমাৰ যাক কোৱা হয় কি লাইছম যাক কোৱা হয় লাইচ' জম এই লাইচ' জমক কি বুলি কোৱা হয় আত্মঘাতী মোনা বুলি কোৱা হয় লাইচ' জম লাইচ' জম ইয়াক কি বুলি কোৱা হয় আত্মঘাতী মোনা চুইচাইডিয়েল বেগ আত্ম আত্মঘাটী মোনা বুলি কোৱা হয় বা সময়ত কি বুলি কব চুইচাইডেল বেগ বুলি কব ঠিক হে ছুইচাইডিয়েল বেগ কাৰণ কি ই তোমাৰ কি হয় ইয়াৰ বহুত ইয়াৰ উপস্থিতি বহুত প্ৰয়োজন ঠিক আছে লাইচ জমৰ উপস্থিতি বহুত প্ৰয়োজন যদিহে দেহত কিবা অদৰকাৰী ভাইৰাছ বা বেক্টেৰিয়া সোমাই যায় ই কৰে লাইচে আঁতৰাই পেলাই ঠিক আছে অকল সেয়াই নহয় চিলৰ ভিতৰত যদি তুমি আজি দুৱাত হেঁচা খালা হয়নে তোমাৰ বিষয় থাকে নে বিষয় থাকে চ' কি হ'ব তোমাৰ এই চিলবে যেতিয়া মানে মৃত্যু হৈ যাব এই মৃত্যু যিবিলাক চিল থাকিব সেইবিলাক চাফা কৰিব লাগিব এই চাফা কৰা কাৰোলোকৰ লাইচ জমা হ'ব ঠিক আছে এই লাইচ জমে তাৰ লগত থকা যিটো তোমাৰ এচিড থাকে ন মানে এচিড নহয় তোমাৰ কি বুলি কব বুলি কলে ভুল হ'ব তোমাৰ কিছুমান এনজাইম থাকে ঠিক আছে এই এনজাইম এটা মানে পাৰ্টিকুলাৰ এটা এনজাইম ইউজ কৰি পেলাই কৰিব তোমাৰ গোটেইখিনিকে চাফা কৰি পেলাই ঠিক আছে আৰু কেতিয়াবা কি হৈছো চ' যদিহে তোমাৰ চেণ্ট্ৰম বোলে আজি মানে বেয়া হৈ গ'ল ঠিক আছে চেণ্ট্ৰচম বুলি তোমাৰ ডেষ্ট্ৰই হৈ গ'ল চ' চেণ্ট্ৰম ডেষ্ট্ৰই গ'ল এই ডেষ্ট্ৰইড চেলটো চাফা কৰিবৰ কাৰণে লাইচজম যাব কিন্তু লাইচজমটো কোনোবাই খবৰ দিব লাগিব আৰু খবৰ দিব তোমাৰ নিউক্লিয়াচে খবৰ দিব চ' নিউক্লিয়াছ হৈ গ'ল ব্ৰেইন চ' ব্ৰেইনে খবৰ লাইচম যাব যেতিয়া ব্ৰেইনে কব যে যোৱা লাইচজম ভাই তুমি ইয়াত যোৱা চাফা কৰি থৈ আহা ঠিক আছে চ' লাইচম যাব গৈ বুলি ক'ব অলপমান কি দিব তাৰ এই এনজাম দি দিব ঠিক আছে হাইড্ৰলাইটিকেল চ' এনজাম দি দিলে আৰু কি হ'ল চাফা হৈ গ'ল অকে চ' এই পাৰ্টটো চাফা হৈ গল চ' কেতিয়াবা কি হয় লাইচজম নিজে মৰি যায় মাৰ খাই চাবা হৈ যায় কোলা হলে কি হয় মৰি গ'ল হয়নে চ' তেতিয়া কি হয় চাইডৰ পৰা যিবিলাক চেল আছে চাব যে ইয়াৰ কি হল লাইচ জম নাই নেকি ইয়াত মৰি গল কোলা হৈ গল কি হল কি হ'ল বাহিৰৰ পৰা অলপ অলপ কি কৰিব বেলেগ কোষৰ পৰা চাইডৰ কোষটোৰ পৰা কি হব চাইডৰ কোষটোৰ পৰা লাইচ জাম আহিব আহি পেলাই অলপ অলপ কি দিব

লাইচি জম আহি পেলাই নিজে ফুটি দিয়ে চবেই চব মৰি যাওঁ হয়নে এতিয়া ভালে হ'ব ই চাইডৰ পোক তোক চব দি দিলে এতিয়া আমি চেফটি ঠিক আছে চব দি দিয়ে কিন্তু লাইচু জম ইমান টেঙা অকমান দুদিনমানৰ মূৰত অকমান তিনিদিনমান অকমান অকমান দিয়ে ভাল কৰে একেদিনাই ভাল নকৰে কাৰণ ইয়াত যেতিয়া কমি যাব ইহঁতে দাদাগে দেখুৱাব তাক হয়নে চব লাহে লাহে বেলেগ ভাল কৰিব ঠিক আছে চ' লাইচ জমৰ কাম কি যে চাফা কৰি ৰখা ঠিক আছে কি কৰা গোটেইখিনি কোৱা চাফা কৰি ৰখা কামটো কাৰ লাইচ জমৰ কাম হব ঠিক আছে চ' চাবা চেপা যেনিবা খালা যাবি ঠিক আছে চ' বডিটোক তুমি এৱেৰ কৰিব লাগিব গোটেই বডি গম পাব লাগিব যে তোমাৰ এই পাৰ্টিকুলাৰেলটোত সেইখিনি বডিত গম পাব লাগিব কি হয় আমাৰ গোটেই বডিত মানে এলাৰ্ট কৰিব কাৰণে জ্বৰ উঠাই দিয়ে ঠিক আছে জ্বৰ উঠাই দিয়ে চৰ উঠালে গম পাই যদি বডি নহয় ক'ৰবাত কিবা এটা গোন্ধ হৈছে চ' তেতিয়া গোটেইখিনি চেল লগ লাগি পেলাই সেই পাৰ্টিকুলাৰ জেগাটো গৈ পেলাই হওক ট্ৰিটমেন্টৰ কাম আৰম্ভ কৰি দিব ঠিক আছে এই লাইচজমক আমাৰ দেখা এনেকুৱা তাৰপৰা আহিলে এতিয়া কথা হ'ল যে এইবিলাক যে বস্তুবোৰ দেখিলা তুমি ইমান খিনি যে বস্তু দেখিলা ইয়াত ইয়াত তুমি কি দেখিলা ইয়াত তুমি দেখিলা লাইচুজাম দেখিলা ইয়াত তুমি দেখিলা সেই বস্তু আছে কি কি আছে ইয়াত আমাৰ আছে এই বস্তুবোৰ যে আছে আমাৰ ঠিক আছে এই বস্তুবোৰ কি হ'ল এই বস্তুবোৰক এতিয়া যে এনেকে যে আছে যে এটা এটা বস্তু এই বস্তুবিলাক থাকিলে কি হব যদি মানে এইবিলাক খোলা খাব তুমি বেগ এটাৰ ভিতৰত যদি তুমি বহুত বস্তু বেগ এটাৰ ভিতৰত তুমি যদি বেগিটাত বোলে বহুত বস্তু ভৰাই লাগে কটাৰী দা কিবা কিবি পেলাই কিছুমান তোমাৰ জুলীয়া বস্তু ভৰোৱা কত গ'ল ইয়াত তোমাৰ কিছুমান কি আছে জুলীয়া বস্তু ভৰাই থোৱা বহুত কিন্তু তোমাৰ কি আছে জুলীয়া বস্তু গোটেই চেলটো তোমাৰ এই অৰ্গেনছ বিলাকৰ চাইডে চাইডে এই পাৰ্ট বিলাকৰ চাইডে চাইডে কি আছে

ইয়াক কি বুলি কয় প্ৰট প্লাজম আৰু ইয়াক ডিচকভাৰ কৰিছিলে কোনে পু কেঞ্জীয়ে ডিচকাভাৰ কৰিছিলে প্ৰট প্লাজমৰ কোনে ডিচকভাৰ কৰিছিলে পুৰ কেঞ্চ ঠিক আছে কি হ'ব তোমাৰ গোটেই কি কব গোটেইবিলাক কি হ'ব এটা এটা ছেপাৰেট কে ৰাখিব ঠিক আছে কি কব এটা এটা কি বহি ছেপাৰেট কেতিয়া এইটোৱে সেইটো গাত কি হয় লাগি নাযায় ঠিক আছে এতিয়া আমি কি চেল কৰিছোঁ প্লান্ট চেল নে এনিমেল চেলবোৰ আমি এতিয়া প্লান্ট চেলটাৰ বিষয়ে পঢ়ি আছোঁ ঠিক আছে এতিয়া আমি আমি কৈছোঁ প্লান্ট চেলটৰ বিষয়ে পঢ়ি আছোঁ ঠিক আছে চ' আজি প্ৰথমটো ক্লাছ এইখিনিতে বায়'লজিৰ আমি প্ৰথমটো ক্লাছ হেড কৰিছোঁ যদি বুজি পাইছে কমেণ্ট কৰিব নাপাহিব খুব বেছি দহটা নহয় পাঁচটা ক্লাছ ইউটিউবত প্ৰভাইড কৰা হ'ব প্ৰতিটো মানে ছাবজেক্টৰ তাৰ পৰা সম্পূৰ্ণ এপত ক্লাছবোৰ হ'ব ঠিক আছে আপোনালোকে দেৰি নকৰি পেলাই এপত এডমিশ্যনটো লৈ ল'লে মই বেছি ভাল পাম ঠিক আছে মাত্ৰ থ্ৰী নাইন নাইন ৰুপিজ আপুনি পে' কৰিব যদি দিগ যদি দিগদাৰ হৈছে মোক ক'ব যে ছাৰ মই দুদিনৰ পাছত পে'মেণ্ট কৰি আছোঁ মোক জনাব আৰু আমাৰ হোৱাটছআপ নম্বৰ সকলোৱে জানে চাগে ছিক্স ডাবল জিৰ' থ্ৰী ছিক্স থ্ৰী ছিক্স ফাইভ টু ছিক্স ছেভেন টু ঠিক আছে আৰু আমাৰ এপটোৰ নাম হৈ গ'ল সকলোৱে জানিছে বিদ্যা কোচিং কিতাপৰ ঠিক আছে ন বিদ্যা কোচিং কি হ'ব কিতাপৰ এই এপটোৰ প্ৰেষ্টত পাই যাব ডাউনলোড কৰিব আৰু মোক জনাবলৈ কমেণ্টত নাপাহৰিব আপুনি যদি বুজি পাইছে মোক ক'ব নাপাহৰিব আৰু প্ৰতিটো ক্লাছ এই ধৰণে আমাৰ সদায় একেটা টাইমতে আহি থাকিব থেংক ইউ ভেৰি মাছ